হয়, মই আপোনাৰ যুৱ পৰিষদৰ বোকাখাত বিধান পৰিষদৰ এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ। আজিৰ পৰা কেইদিনমান আগত আমি এটা হেৰি আপোনালোকৰ আগত অৱগত কৰিছিলোঁ যে আমি ৰঙালাও খেতি কৰিছিলোঁ আৰু ৰঙালাওটো বিক্ৰী কৰিব নোৱাৰাৰ কাৰণে আমি দুই এবাৰ অতুল বৰা ডাঙৰীয়াৰ লগতো যোগাযোগ কৰিছিলোঁ। কিন্তু যোগাযোগ কৰাৰ পিছত তেওঁ একো গুৰুত্ব প্ৰদান নকৰিলে। প্ৰদান নকৰাৰ কাৰণে সেইদিনা আমি এটা বায়'ডাটা দিছিলোঁ। দিয়াৰ কাৰণে আজি তেওঁ ৰাতিপুৱা আপোনাৰ অগপৰ সভাপতি আপোনাৰ জগত কলিতা ডাঙৰীয়াই ৰাতিপুৱা মোক কল কৰিলে। কল কৰি পেলাই অতুল বৰা ডাঙৰীয়া ঘৰত গৈ পেলাই কথা পাতিবলৈ ক'লে। কথা পাতিবলৈ কোৱাত মই গ'লোঁ। যোগাত তাত শান্তনু বুলি শান্তনু দাস মোৰ সম্ভৱ নেকি, তেওঁৰ লগত মই কথা বতৰা কৰিলোঁ। কৰাৰ পিছত তেওঁ ভালেই ৰেচপণ্ড দিছিলে। তাৰপিছত মই তেওঁৰ তাৰ পৰা ওলাই আহিয়ে এই এটা মেছেজ পাইছোঁ, মোক গ্ৰুপৰ পৰা ৰিমুভ কৰিছে আপোনাৰ পংকজ গগৈয়ে আৰু ডিম্পল ঢেকিয়াল ফুকনে এটা দিছে, আপোনাৰ মই পঢ়ি দিছোঁ। সামাজিক মাধ্যমত মন্ত্ৰী ডাঙৰীয়া তথা আমাৰ সকলোৱে শ্ৰদ্ধাৰ সভাপতি ডাঙৰীয়াৰ বিৰুদ্ধে বক্তব্য প্ৰদান কৰা ভাস্কৰজ্যোতি দত্তক নিলম্বন কৰা হৈছে। যুৱ পৰিষদৰ লগত তেওঁ আজিৰ পৰা কোনো সম্পৰ্ক নাই। এইটো দিছে আপোনাৰ ডিম্পল ঢেকিয়াল ফুকনে। আৰু সেইটো মই এটা কথাই বুজি নাপালোঁ, মই নিজৰ সমস্যা, গাঁওখনৰ সমস্যা আৰু খেতিয়কৰ সমস্যাবিলাক কি উপস্থাপন কৰাটোৱে মোৰ ভুল হ'ল নেকি? মইতো একো আপোনাৰ দলীয় কাৰ্যকলাপত বিঘিনি ঘটোৱা নাই, কোনোতো আপোনাৰ অকৃতজ্ঞ কাম কৰা নাই, একো তেনেকুৱা আপোনাৰ দলীয় বিৰোধী কাম কৰা নাই। কিহৰ কাৰণে আজি মোক নিলম্বন কৰিব লগা হ'ল? তেওঁলোকে কি নিলম্বন কৰা কথাটো মই আপোনাৰ যেতিয়া সভাপতি আমাৰ শ্ৰদ্ধাৰ জগত কলিতা ডাঙৰীয়াক মই অৱগত কৰিলোঁ, তেতিয়া তেওঁ ক'লে তুমি ৰ'বা, এইটো হেৰি এইটো কি হেৰি কৰিব লাগিব, এইটো চাব লাগিব, এইটো হেৰি নিলম্বন কৰিব নোৱাৰি। কিন্তু তেওঁ মোক ক'লে, তেওঁ ক'লে যদিও মই এটাই গ'লোঁ, তেওঁলোকে কি নিলম্বন কৰিব মোক? মই নিজে আজি এই টাইমতে নিজেই ঘোষণা কৰিছোঁ মোক, মই আপোনাৰ যুৱ পৰিষদৰ এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী পদৰ পৰা আপোনাৰ অব্যাহতি গ্ৰহণ কৰিছোঁ। আৰু এটা কথা কওঁ, আপোনাৰ তেওঁলোকে যিটো ছিষ্টেমত কাম কৰে সেইটো ছিষ্টেমত তেনেকৈ কাম নহয়। ৰাইজৰ সমস্যা ইয়াত কি হৈছে, ৰাস্তা ঘাটৰ পৰা ধৰি কৃষকে কেনেকৈ কি ধৰণে কি কাম কৰিছে, ক'ত কেনেকৈ বজাৰ পাব নেপাব, তেওঁলোকৰ কোনো দায়িত্বই নাই। অতুল বৰা ডাঙৰীয়া তেওঁ এজন কৃষিমন্ত্ৰী হয়, কৃষিমন্ত্ৰী হৈও তেওঁ এই বিষয়বিলাকত গুৰুত্ব দিব লাগিছিল, কিন্তু কিয় আজি দিয়া নাই? আৰু সেই কথাটো কোৱাৰ কাৰণে, এটা সাধাৰণ কথা কোৱাৰ কাৰণে তেওঁক আমি জাষ্ট মই এটাই কৈছিলোঁ যে মই তেওঁক পইচা বিচৰা নাছিলোঁ, মই তেওঁক কৈছিলোঁ যে আমাক এখন বজাৰ দিয়ক, আমি ৰঙালাও খেতি কৰিছোঁ, এজন বজাৰ দিয়ক। অতুল বৰা ডাঙৰীয়া এজন এনেকুৱা, তেওঁ যদি কাৰোবাক দুটা বা তিনিজন বেপাৰীক ফোন কৰে নহয়, তেওঁ যদি কয় বোলে 100 টকা কেজিকৈ ৰঙালাও কিনি নিব, কিন্তু তেওঁ সেই কামটো কিয় নকৰিলে? নকৰাৰ কাৰণে মই ক'লোঁ যে এইটো এনেকুৱা এনেকুৱা হৈছে, ইয়াত সেই বেপাৰী অহা নাই, বেপাৰীয়ে আপোনাৰ কমিছনৰ ছিষ্টেম কৰিছে, আৰু মই জাষ্ট সেইটোৱে কৈছিলোঁ। সেইটো কোৱাৰ কাৰণে সেইটোৱে মোৰ দুখ হ'ল নেকি? ৰাইজৰ হকে মাত মতাটো দুখ হ'ল নেকি? আজি মই মোৰ গাঁওখনৰ সমস্যাবিলাক নক'ম নেকি? কাক ক'ম? তেওঁ মন্ত্ৰী, কৃষিমন্ত্ৰী হোৱাৰ উপৰি আমাৰ বিধায়ক হয়। মই আজি লোকেল বিধায়কক নকৈ মই সেই যোৰহাটৰ বিধায়কক, সৰুপথাৰ বিধায়কক ক'মগৈ নেকি? মইতো তেওঁকে ক'ব লাগিব। আৰু সেই সাধাৰণ কথাখিনি কোৱাৰ কাৰণে মোক আজি বৰ্খাস্ত কৰিলে। হয়, এইটোতো সঁচা কথা। আজি মই বেলেগৰ তলত চলিব নোৱাৰোঁ কাৰণে বেলেগৰ কথা মই হেৰি এইটোকে ক'বলৈ মানে বেলেগৰ তলত কাম কৰিব নোৱাৰোঁ, কাৰণ মই সঁচা কথা কওঁ। সঁচা কথা কোৱাৰ কাৰণে মোৰ আজি এই পৰ্যায়ত হৈছে। তেওঁলোকে তৈলমৰ্ধন কৰিব পাৰে, বাকী যিকেইজন আছে, ডিম্পল ঢেকিয়াল ফুকনৰ পৰা ধৰি পংকজ গগৈ যিকেইজন আছে, তেওঁলোকে সেইটো কৰে কাৰণে তেওঁলোকে চলি থাকিব পাৰিছে। মই আকৌ তেনেকুৱা মানুহ নহয়, মই অসমৰ গাঁৱৰ যুৱক হয়, মোৰ গাত অসমীয়া তেজ আছে। আৰু এটা চাওক, আমি খেতি কৰিছোঁ, সম্পূৰ্ণ নিজৰ পইচা, গাঁঠিৰ ধন ভাঙি পেলাই আমি খেতি কৰিছোঁ। ইয়াত কোনো এগ্ৰিকালচাৰৰ ডিপাৰ্টমেণ্টৰ পৰা ধৰি কোনো একো এটা সহায় সহযোগ কৰা নাই। আমি নিজে য'ৰ পৰা ত'ৰ পৰা পইচা মিলাই পেলাই খেতিটো কৰিছোঁ, উৎপাদনো সেইমতে হ'ল, কিন্তু আজিলৈকে আমি বিকিব পৰা নাই। কিয়? অসমত এখন ভাল বজাৰ নাই। আমি জাষ্ট মই জাষ্ট এখন বজাৰ বিচাৰিছিলোঁ, বস্তুটো বিক্ৰী কৰিবৰ কাৰণে বজাৰ বিচাৰিছিলোঁ। সেই বজাৰখন দিয়াৰ বিনিময়ত মোক কি দিলে? বৰ্খাস্ত কৰিলে দলৰ পৰা। কিয়? তেওঁলোকক মই প্ৰশ্ন কৰিছোঁ, এতিয়ালৈকে অফিচিয়েলি মোক কৰা নাই, কিন্তু
মোক আপোনাৰ অল অসম যিটো হেৰি এইটো কি গ্ৰুপ আছে, গ্ৰুপৰ পৰা মোক ৰিমভ কৰিছে পংকজ গগৈ। পংকজ গগৈ আৰু ডিম্পল ঢেকিয়াল ফুকনক মই সুধিছোঁ কিয় কৰিলে মোক, মই এখন বজাৰ বিচাৰিছিলোঁ, মোৰ বজাৰ বিচৰাটোৱে ভুল হ'ল নেকি? চাওক, অতুল বৰাকটো মই বেয়াকৈ কোৱা নাই, মই জাষ্ট কৈছোঁ যে তেওঁক মই দুই তিনিবাৰ লগ কৰিছিলোঁ, তেওঁক সঁহাৰি বিচাৰিছিলোঁ যে এখন বজাৰ দিয়ক, তেওঁক সেইটো গুৰুত্ব নিদিলে, মই জাষ্ট সেই কথাটোহে কৈছিলোঁ। মোৰটোতো সেইটো হেৰি এইটো কি বেয়াকৈ তাত কোৱা প্ৰশ্ন নাই, দৰকাৰ হ'লে আপোনালোকে চাই লওক তাত মই কি কৈছিলোঁ। মই জাষ্ট এখন বজাৰ বিচৰাৰ কাৰণে মোক আজি হেৰি বৰ্খাস্ত কৰিলে। চাওক, আজি যিটো কথা উত্থাপন হৈছে খুব দুৰ্ভাগ্যজনক এটা ঘটনা হৈছে। আমি ভাবোঁ যে আমাৰ লগতে একেলগে খেতি কৰা এজন যুৱক, উদীয়মান যুৱক ভাস্কৰজ্যোতি দত্ত, আমাৰ লগত একেলগে তেওঁ ৰঙালাও খেতি কৰি আছিলে। আৰু আজি কেইদিনমানৰ আগতে আমাৰ তালৈ যেতিয়া সংবাদ মানুহৰ লোক আহিছিলে, আমি তেওঁলোকক কৈছিলোঁ যে আমি এখন প্ৰকৃত বজাৰ আমি বোকাখাটত পোৱা নাই, বা বোকাখাটৰ কৃষকে আচল বজাৰখন পোৱা নাই, এই কথাখিনি কৈছিলোঁ। আৰু সেই কথাখিনিয়ে তেওঁ সজোৰে উত্থাপন কৰি মন্ত্ৰী মহোদয়কো কৈছিলে যে আমাক এখন বজাৰ দিয়ক, সেই বজাৰখন দিলে আমাৰ কৃষকসকল উপকৃত হ'ব। এই কথাখিনি কোৱাৰ বাবে আজি ভাস্কৰজ্যোতি দত্তক অসম গণ পৰিষদৰ ভাতৃ সংগঠনৰ পৰা তেওঁক আচলতে নিলম্বন কৰা হৈছে বুলি আমাক জনাইছে তেওঁ। আৰু তেওঁ আমাক তাৰ এটা স্ক্ৰীনশ্বটো আমাক দেখুৱাইছিলে। আমি দুখ লাগিছে মানে আচলতে এইটোৱে কথা যে তেওঁ আমাৰ লগত একেলগে যেতিয়া খেতিটো কৰিছিলে, যেতিয়া নিজৰ সমষ্টিৰ বিধায়কজন বা কৃষিমন্ত্ৰীজনক যদি আমাৰ প্ৰকৃত সমস্যাবিলাক তেওঁলোকৰ নিচিনা যুৱ প্ৰজন্মবিলাকে আগবাঢ়ি গৈ যদি তেওঁ গাঁওখনক ৰিপ্ৰেজেণ্ট কৰি যদি কথাখিনি কৈ পেলাই কৃষকসকলৰ সমস্যাটোক অকণমান হ'লেও সমাধান কৰিব পাৰে, তেন্তেহ'লে আমি ভাবোঁ যে গাঁওখনৰ বা বোকাখাট সমষ্টিটো কৃষকসকলৰে অকণ উন্নতি হ'ব। কিন্তু সেই কথাখিনি ক'বলৈ যাওঁতে যদি মন্ত্ৰী মহোদয়ৰ বিৰুদ্ধে কিবা দলীয় কাৰ্যৰ বিৰুদ্ধে যদি কিবা কৈছে, সেইটো কথা আমি নাজানো। কিন্তু আমি জনাত তেওঁ কৈছে যে কৃষকৰ যিবিলাক প্ৰকৃত সমস্যা, এই সমস্যাবিলাক যাতে সমাধান হয়, এই কথাটো কোৱাৰ কাৰণে যদি তেওঁক আজি নিলম্বন কৰা হৈছে, তেন্তে মন্ত্ৰী মহোদয়, অতি দুৰ্ভাগ্যজনক আৰু লজ্জাজনক ঘটনা এইটো বোকাখাট সমষ্টিৰ কাৰণে। আৰু তাতকৈ তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল যে এজন দলৰ ভিতৰত থকা মানুহে আচলতে এই কথাবিলাক উত্থাপন কৰোঁতে যদি আজি দলৰ পৰা বহিষ্কৃত হ'ব লগা হৈছে, তেন্তেহ'লে আজি সাধাৰণ এজন কৃষক, আমাৰ নিচিনা এজন সাধাৰণ কৃষকে যদি এই কথাবিলাক ক'বলগীয়া হয়, তেন্তে অতুল বৰাই আমাৰ নিচিনা মানুহবিলাকক কি জেলত ভৰাই থ'ব নেকি? এই প্ৰশ্নও আজি উত্থাপন হৈছে। আচলতে আমি ভাবোঁ যে মন্ত্ৰী মহোদয়ে এই গোটেই বিষয়বিলাক, কৃষকৰ প্ৰকৃত সমস্যাবিলাক সমাধান কৰাত মনোযোগ দিয়ক, আৰু এনেকৈ এই যুৱ প্ৰজন্মৰ যিবিলাক এই নতুনকৈ যোনবিলাক ল'ৰাই তেওঁলোকে আগবাঢ়ি গৈ দলটোক অকণমান সহায় সহযোগ কৰি আগবাঢ়ি যাম বুলি ভাবিছিলে, এই ল'ৰাবিলাকক তেওঁলোকে মুখেৰে মাত মতা যোনটো কথা আছিলে, যে যোনটো মুখৰ মাত, সেই মাতবিলাক আচলতে বন্ধ কৰিব বিচাৰিছে। দলত সম্ভৱতঃ তেওঁলোকে স্বৈৰাচাৰী নীতি গ্ৰহণ কৰিছে, এনেকুৱা ধৰণৰ কাম বন্ধ কৰিব লাগে। আজি তেওঁক যি দল বিৰোধী কাৰ্যকলাপ বুলিয়ে কৈছোঁ, দল বিৰোধী কাৰ্যকলাপৰ দোহাই দি তেওঁক যিদৰে দলৰ পৰা নিলম্বন কৰা হ'ল, আমি গৰিহণা জনাইছোঁ আৰু ধিক্কাৰ জনাইছোঁ।